যে বৰক্ষেত্ৰী সমষ্টিৰ ভাগনামাৰী চৰত ছয়দলিছৰ পাৰঘাটৰ নিচেই সমীপত আজি হঠাৎকৈ অহা বাঢ়নী পানীৰ ফলত ইয়াত সামান্য এটা হুতি আছিল আৰু এই হুতিত আপোনাৰ ফাইজুর রহমান নামৰ আনুমানিক 35 বছৰ বয়স এই ব্যক্তিজনে মানুহক অহা যোৱা কৰাত সেই সৰু নাওখনেৰে পাৰ কৰিছিল। কিন্তু অতি দুৰ্ভাগ্যৰ বিষয়, হঠাৎ আজি তেওঁ নিজেই সেই নাওখনৰ পৰা পৰি গৈছিল আৰু পৰি যায় বৰ্তমান তেওঁ সন্ধানহীন হৈছে। এই ক্ষেত্ৰত আমি চৰ অঞ্চলৰ ৰাইজে আমি উদ্ধাৰ অভিযান আনুমানিক আৰম্ভ কৰিছিলোঁ, কিন্তু আমি এই ক্ষেত্ৰত সম্পূৰ্ণৰূপে ব্যৰ্থ। এই ক্ষেত্ৰত অসম চৰকাৰৰ ফালৰ পৰা SDRF আৰু NDRF বাহিনীসমূহৰ আমি অনুসন্ধান বিচাৰিছোঁ আৰু যাতে এই সন্ধানহীন ব্যক্তিজনক যাতে অসম চৰকাৰৰ ফালৰ পৰা এক সন্ধান উলিয়াই আত্মীয়ক সন্তুষ্টি কৰিব পাৰে, এই আমাৰ কামনা।